Prepárala. Kalian bisa di mana? Tapi mana aku nggak boleh juga. Angkat kotin. এখন আপোনালোকে দেখিব পাৰে যে কি দুৰ্গতি হৈছে আমাৰ। আমি এসপ্তাহ আঠ দিন ধৰি ঘৰৰ পৰা বাহিৰ পলাই যেনেকৈ আমাৰ জীৱন ৰক্ষা কৰিছোঁ, আৰু এযোৰ কাপোৰ আৰু নিজৰ পেৰত চেণ্ডেলো নাই। এনেকৈ গোটেই হিলত খুচি খুচি আমাৰ গোটেই ভৰি ছালো গুচি গ'ল। এনেকৈ আমি যেনেকৈ হ'লেও নিজৰ প্ৰাণ বচাই কৰি ওপৰলৈ কিবা এটা আশ্ৰয় লৈ থাকিলোঁ। এতিয়া আমাৰ ঘৰত আপুনি গোটেই সোপা ভিতৰত সোমাই চাবও পাৰিব। গোটেই লেতেৰা জাবৰ গেলা পচা একোৱে চামান গোটেই নাই। যদি আপোনালোকে বিশ্বাস নকৰে আগলৈ গৈ নদীত চাব, গোটেইসোপা চামান তাত লাগি ধৰিছে, গোটেই ঘৰৰ চামান আৰু কিমান বৈ গ'ল, একোৱে নাই, ধ্বংস হৈ গ'ল। এতিয়া আমাৰ ঘৰত সৰু পোৱালি আছে, 3 বছৰীয়া 4 বছৰীয়া পোৱালি, মা দেউতা বুঢ়া আছে, ডায়েবেটিছ, চুগাৰ, প্ৰেছাৰ। এতিয়া আমি ক'ত থাকিম, কি খাম আমি? এতিয়া মই অসম চৰকাৰক অনুৰোধ কৰোঁ যে আমাৰ গোটেই হেৰেৰীবাসী, আমাৰ ষ্টুডেণ্ট, ইয়াতে আমি কেনেকৈ পঢ়োঁ, কেনেকৈ যাওঁ স্কুল? এইখন ৰাস্তা এনেকৈ ধ্বংস হৈ গ'ল, কোনফালেদি যাওঁ? এতিয়া আমি যেনেকৈ ঘৰতে উভতি আহিছোঁ, এতিয়া উভতি ৰাতিপুৱা যি খাইছোঁ খোৱা নাই, নিজৰ দুখ আমি নিজৰ লগত আছে। এতিয়া আমি ৰাতি ক'ত থাকিম, কেনেকৈ শুম? একোৱে বিচনা নাই, পিন্ধা কাপোৰ নাই, এযোৰ কাপোৰৰ এসপ্তাহ হৈ গ'ল আমি থকা। তো আমি মই চৰকাৰক অনুৰোধ কৰিছোঁ যে ইমান বছৰলৈকে আমি একোৱে বিচাৰাও নাই চৰকাৰৰ লগত, আৰু একোৱে আমি পোৱাও নাছিলোঁ, একোৱে কৰাও নাই। এতিয়া মই অসম চৰকাৰৰ লগত হাত জুৰি বিনতি কৰোঁ যে আমাৰ এই দুখৰ ঘড়ীত আমাৰ অসম চৰকাৰ আমাৰ কাৰণে আগবাঢ়ি আহিব বুলি দেখোঁ অনুৰোধ জনাইছোঁ। আৰু এই আমাৰ হেৰেৰীবাসী, আমাৰে বুলি এখন নহয়, গোটেই 60খন পৰিয়ালৰ ষ্টুডেণ্ট ধৰি বুঢ়া যোনে বুজুৰ্গ বাৰাক, সেইবোৰ কি গতি হৈছে সেইবোৰ চাবলৈ আমাৰ অসম চৰকাৰে আহিব আৰু আমাক সহায় কৰিব বুলি বিনন্ত অনুৰোধ জনালোঁ।